हाग्रामा सारजों प्रमद सारजों रायलायनायनि बाथ्रा सानैजों लोगो हमलायाब्लाबो बोरै माब्रै मा फुलखौरां होनो थांगासिनो दं आं बे समाव फिन खेबसेबाव गासैनिसिमबो अननाय आरो सिबिनायखौ बावहरनानै आं आर्जेन्ट खामानियाव थाङैनि सिगां नैबे खौरांखौबो होग्रोनो सानो जोंहा मोनसे UPPL आफादनिफ्राय सावराय मेल जादों बे आफादाव राजु नार्जारी सारा मा बुंदों बेखौ खोनासंनानै लाग्रो बिनि उनाव आं नैबे खौरांखौ होनो थांगासिनो दङ मानो होनोब्ला नायग्रो सरि नायजोबाबा बुजिनाय नङा नायग्रोजोब ओमफ्रायहाय आं बै मेन खौरांखौ होगोन UPPL सिरियास এটা মিটিং চলি আছে কোর কমিটি মিটিং আমি কোর কমিটিত এতিয়া আমাৰ বিটিআৰ অঞ্চলত বা গোটেই অসমত যে ৰাজনৈতিক পৰিৱেশ চলি আছে ইয়াৰ ওপৰত বিতংভাৱে আমি আলোচনা কৰি পেলাই আমি কিছুমান সিদ্ধান্ত ইয়াতে লম সিদ্ধান্তটো লৈ পেলাই আমি ভৱিষ্যতৰ কাৰ্যপন্থা আমি প্ৰস্তুত কৰি পেলাই যেনেকৈ আমি কাৰ্যপন্থা ইয়াতে প্ৰস্তুত কৰিম তেনেকৈ আমি কাম কৰি যাম লগতে আমাৰ সিডলি বাই ইলেকশ্যনটো আহি আছে আমি ইলেকশ্যন কমিশ্যনৰ পৰা খবৰ পোৱা মতে ছেপ্টেম্বৰ মাহৰ শেষৰ পালে সিডলি সমষ্টিৰ MLA বাই ইলেকশ্যনটো হ'বলৈ গৈ আছে গতিকে এই বাই ইলেকশ্যনটো লৈ পেলাইও আমি বহুত চিৰিয়াছলি কথা পাতিম গতিকে আমাৰ বিটিআৰ অঞ্চলত লগতে অসমৰ যি ৰাজনৈতিক পৰিস্থিতি এতিয়া চলি আছে ইয়াৰ ওপৰত আমি ইয়াতে বহুত মানে চিৰিয়াছলি আলোচনা বিলোচনা কৰি যি ডিচিশ্যনবোৰ হ'ব এই ডিচিশ্যনবোৰ আমি আপোনালোকক অহাকালি আমি জনাই দিম এলায়েন্সৰ ক্ষেত্ৰত আলোচনা কৰিব নেকি যেহেতু কিছুদিন পূৰ্বে বিজেপিৰ কিছুমান কাৰ্যবাহী সদস্য তেওঁলোকে কিছুমান কথা কৈছে এই ক্ষেত্ৰতো আলোচনা কৰা হ'ব নেকি ইয়াতে আলোচনা কৰিবলগীয়া ইমান কথা নাই আমাৰ এলায়েন্স বিজেপি আৰু UPPLৰ বিটিআৰ চৰকাৰত চলি আছে এইটো 2025 চনলৈকে আমাৰ যে এলায়েন্স বিজেপি আৰু UPPLৰ এলায়েন্স বিটিআৰ চৰকাৰ যে চলি আছে এইটো আমাৰ চলি থাকিব অসমত যে চৰকাৰ আমাৰ NDA চৰকাৰ চলি আছে বিজেপি AGP আৰু UPPLৰ দিছপুৰৰ যে চৰকাৰ এই চৰকাৰত আমাৰ UPPLৰ পূৰ্ণ সমৰ্থন 2026 চনলৈকে আমাৰ থাকিব দিল্লীতো যে NDA চৰকাৰ চলি আছে আমাৰ যিখিনি দুইজন MP আছে তেখেতসকলে ধুনীয়াকৈ যে NDA চৰকাৰ চলি আছে এই NDA চৰকাৰক সমৰ্থন কৰি তেখেতসকলে কাম কৰি যাব তো গতিকে চৰকাৰৰ এলায়েন্সৰ ক্ষেত্ৰত ইয়াতে প্ৰশ্ন নাই আৰু যেহেতু অনাৰেবল চিফ মিনিষ্টাৰ অফ আছাম আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰে অলৰেডি ক'লে যে আমাৰ মানে যিখিনি কাম কাজ এইবিলাক সুচাৰুৰূপে মানে চলি থাকিব কিন্তু 2025 চনৰ যে ইলেকশ্যন এইটো মানে বিজেপিয়ে মানে নিজাববীয়াকৈ খেলিব 2025 চনৰ ইলেকশ্যনটো খেলিব বুলি তেখেতে আমি এটা মিডিয়া দেখা পাইছোঁ যদিও আমি এতিয়াও মানে তেনেকুৱা অফিচিয়েলি বা সময়ো আছে বহুত এতিয়াও 1.5 বছৰমান সময় আছে BTC ইলেকশ্যনলৈকে তো এই সময়লৈকে এতিয়াও আমাৰ মানে ফৰ্মেলি একো আলোচনা হোৱা নাই বিজেপি আৰু UPPLৰ মাজত যে আমি একেলগে খেলিম না বেলেগে খেলিম আমি জাষ্ট এটা মিডিয়া কিবা দেখা পাইছোঁ CM ছাৰে কৈছে যে 2025 চনত বিজেপিয়ে বিটিআৰ ইলেকশ্যনটো অকলে খেলিব তাতে মানে বেলেগ একো নেগেটিভ ল'বলগীয়া নাই আমাৰ এইটো মানে পজিটিভলি সকলোৱে ল'ব লাগে আমাৰ সব কাম কাজ পজিটিভলি আগবাঢ়ি আছে সব কাম কাজ ঠিকে ঠাকে চলি আছে চৰকাৰৰ কাম কাজ আমাৰ সব ঠিকে ঠাকে চলি আছে বিটিআৰ চৰকাৰৰে হওক অসম চৰকাৰৰে হওক ভাৰত চৰকাৰৰে হওক সব কাম কাজ আমাৰ সুচাৰুৰূপে আমাৰ চলি আছে এইটো কথা যে সকলো ৰাজনৈতিক দলৰ এটা অধিকাৰ আছে তেখেতসকলে মানে নিজাববীয়াকৈ অকলে খেলিব বিচাৰে বা কাৰোবাৰ লগত এলায়েন্স কৰিব বিচাৰে এইবিলাক সব পলিটিকেল ইকুৱেশ্যনছৰ ওপৰত ডিপেণ্ড কৰে চ' আমাৰ UPPL পাৰ্টিয়ে এইবোৰ কথা সব লৈ পেলাই আজি কোৰ কমিটিত আলোচনা হৈ কিছুমান সিদ্ধান্ত ইয়াতে গ্ৰহণ কৰা হ'ব চিৰিয়াছ কিছুমান সিদ্ধান্ত আৰু এই সিদ্ধান্তবোৰৰ ওপৰতে যেনেকৈ মই কৈছোঁ কাৰ্যপন্থাবোৰ আমি অৱলম্বন কৰিম নাই এইটো তেখেতসকলৰ নেতৃত্বই কোৱা নাই কিছুমান তেখেতসকলৰ কৰ্মী এইটো কৈছে নিজৰ দলটো শক্তিশালী কৰিবলৈ সকলোৰে কিবা এটা কোৱাৰ অধিকাৰটো আছে কিন্তু আমি অফিচিয়েলি বা আমাৰ যিখিনি নেতৃত্ব আছে আমাৰ বিজেপি দলৰ নেতৃত্ব আছে আমাৰ ভাল সম্পৰ্ক আমাৰ আলোচনা বিলোচনা চলি আছে আমি সকলোৱে তেখেতসকল মানে সদায় আমি লগ কৰি আছোঁ আলোচনা বিলোচনা কৰি আছোঁ এইটো সকলোৱে জানে হয় আমি ধন্যবাদ দিব লাগিব ভাৰতীয় জনতা পাৰ্টি দলক
যে আমাক যোৱাবাৰৰ যে MP ইলেকশ্যন তাতে আমাক বহুত সহায় কৰিছে আমি তেখেতসকলক ধন্যবাদ দিছোঁ স্পেচিয়েলি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি ধন্যবাদ দিছোঁ তেখেতে নিজে আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিৰ যিমান MLA সমষ্টি আছে তাতে ডাঙৰকৈ পাব্লিক ৰেলী পাতিছে তেখেতে সৰু সৰু মিটিঙো পাতিছে ইণ্ডিভিজুৱেলিও লগ কৰিছে বহুত কষ্ট কৰিছে তেখেতে আৰু তেখেতৰ বাদেও বহুত MLA মন্ত্ৰী বা BJP দলৰ নেতা কৰ্মীসকল আমাক সহায় কৰি পেলাই আমাক জিকাই দিছে তদ্ৰুপ আমি UPPL দলে দৰং ওদালগুৰি সমষ্টিত চুকে কোণে গাঁৱে ভূঞে নগৰে চহৰে আমি কাম কৰি পেলাই BJP দলৰ প্ৰাৰ্থীক জিকাইছোঁ খালি দৰং ওদালগুৰি বুলি নহয় গোটেই অসমৰ যিমান সমষ্টি আছে তাতে আমি ভাৰতীয় জনতা পাৰ্টি আৰু অসম গণ পৰিষদৰ যে প্ৰাৰ্থী তেখেতসকলক আমি যিমান পাৰোঁ আমাৰ যিখিনি কেপাচিটি আছে আমি এটা সৰু দল হয় আমি এটা সাব ৰিজনেল পাৰ্টি হয় আমাৰ যিখিনি শক্তি আছে এইখিনি শক্তি প্ৰয়োগ কৰি পেলাই আমি তেখেতসকলক সহায় কৰিছিলোঁ আৰু তেনেকেই আমি অসমত ভাল এটা ফলাফল পাবলৈ সক্ষম হৈছোঁ গতিকে এজন দুজন কোনোবা যদি তেনেকৈ ষ্ট্ৰে কমেণ্টছ মাৰিছে ছাইডত এইটো আমি ক'বলৈ নাযাওঁ थ' नोंथांमोना नुबाय आरो जों रायजो राजायाबो खाना नङा नुबोगासिनो दङ BJPजों आलायन्स गभर्नमेन्ट दानायनि जाउनाव मावनो गोसोमोनब्लाबो नंगौ प्रमद बर' सारा गोसोमोनब्लाबो मावनो हायाखै हमथाजानाय बादा होजानाय बेफोरबायदि बोरैथो गावनि पावार नंजोबलाना हारसिं सरकार दानायबा बेलेग खोथामोन जिखुनुआनो जाया खोथाया बेसो जोंहाबो सर्स थायो नालाय गोबांनो नंगौबाथ' मोजां मानोथो एखुथा जालायबाय थानायनि भिडिअ बानायनाय जोंबोलाय खोनानो मोननाय बायदिब्ला दायो सर्सनिफ्राय माने प्रमद बर' सारनिफ्राय सुबुं हाग्रामा सारनिसिम रायलायनाय मिलायनायनि आरो गोरोबोबाथ' मोजांसो बाव मा गाज्रि दं नाथाय खोथायासो सैथो नंगौना नङा सर्सनिफ्राय दा खौरां फैगासिनो दङ जोंनाबो गोबां सर्स थायो नालाय थ' बिदि जायोबाथ' मोजां रायजोनि थाखाय ज' जायोब्ला बर' हारिखौ सोमावनो सोर बेथाबेलाय नाथाय खोथाया जाहैबाय मिलायनानै मावनो रोङाबा निस्सय बिटिआर एग्रिमेन्टआ मावफुंजामाराब्ला आहा गिनाया दंसो बांलादेशनि बायदि मिनिस्टारा जेरै खारनांदों रिजाइन होनानै बर'फ्राबोथ' गारथारनाय नङा बै समाव बड'लेण्ड दाबिनानै फैग्रानिफ्राय लानानै खोथा होबोनायफोरखौ जाजोबाबो बेखौ सानो आरो आं थ' मा सानो कमेन्ट होनो हागोन बेखिनियानो नेक्स्ट खौरां आपडेट लाबोनो नाजागोन आरो मोनसे इम्परटेन्ट आं मानो बेंगलराव फैदों बेखौहाय आपडेट नेबाय थाबानो जाबाय जायफ्रा गैयै न'खरनिबाबो गोनांनिबाबो माखासे स्कप नागिरनानै दं लाभ इउ अल